এভৰিৱান চবিছ লাইফ ষ্টাইল আসাম চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কি ৰেচিপি লৈ আহিছোঁ দেখি চাগে গমেই পাইছে। মই এবিধ সুন্দৰ মটন কাৰী ৰেচিপি লৈ আহিছোঁ। একেবাৰে ইজি ৰেচিপি হয়। আপোনালোকে কম সময়ৰ ভিতৰতে এই ৰেচিপিবিধ বনাব পাৰিব। একেবাৰে কম সময়ৰ প্ৰয়োজন হয় আৰু খাই বহুতেই সোৱাদ লগা হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল। তেতিয়াহ'লে বলক ভিডিঅ'টো মাজলৈ আগবাঢ়ো। এতিয়া আমি গোটা মছলাখিনি চাওঁ আহক। এয়া দুটা মই শুকান জলকীয়া লৈছোঁ, দুখিলা তেজপাত লৈছোঁ, এডোখৰ ডালচেনি লৈছোঁ, 5টা ইলাইচি লৈছোঁ, 5টা লং লৈছোঁ আৰু কেইটামান জালুক লৈছোঁ আৰু এই আধা চামুচৰ জোখেৰে মই গোটা জিৰাটো লৈছোঁ আৰু এয়া লৈছোঁ গুড়ামুড়ি আধা চামুচ। এয়া মই এইখিনি পানীত তিয়াই ৰাখিম। আধা ঘণ্টামান এইদৰে পানীত তিয়াই ৰাখি দিব। এয়া মই 500 গ্ৰাম মটন লৈছোঁ। একদম ভালদৰে ধুই ল'ব মটনখিনি। এতিয়া মই এয়া আদা নহৰু পেষ্ট হয় 2 চামুচমানৰ জোখেৰে এইখিনি দি দিছোঁ। এয়া আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, এয়া হট ৰেড চিলি পাউডাৰ আধা চামুচ আৰু এয়া আধা চামুচ নিমখ দিছোঁ। এতিয়া এয়া দৈ দিছোঁ, যিটো মিঠা দৈ, এয়া 3 চামুচ দি দিছোঁ। এতিয়া এইখিনি দি মই ভালদৰে হাতেৰে মিহলাই ল'ম। এইদৰে মিহলাই ল'ব। এইখিনি ভালদৰে মিহলাই হোৱাৰ পিছত মই এইখিনি ফ্ৰিজত 1 ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিব ৰাখি দিম। এতিয়া দুটা মিডিয়াম সাইজৰ মই বিলাহী লৈছোঁ, 5টা পিঁয়াজ লৈছোঁ। এতিয়া পিঁয়াজখিনি মই এটা মিক্সাৰ জাৰ লৈ পেলাই এইখিনি এটা ফাইন পেষ্ট বনাই ল'ম। এইদৰে এটা ফাইন পেষ্ট বনাই ল'ব। এইখিনি মোৰ পিছা হৈ গৈছে। এতিয়া মই বিলাহীখিনিও এইদৰে পিচি ল'ম। এতিয়া এয়া চাওকচোন, গুড়া মছলাখিনি আধা চামুচ মই কাশ্মীৰী ৰেড চিলি পাউডাৰ দিলোঁ, এয়া আধা চামুচ হালধি পাউডাৰ দিছোঁ, এয়া আধা 1 চামুচ ধনিয়া পাউডাৰ দিছোঁ, 1 চামুচ জিৰা পাউডাৰ দিছোঁ আৰু এয়া আধা চামুচ মিট মছলা পাউডাৰ, এয়া আধা চামুচ গৰম মছলা পাউডাৰ আৰু এতিয়া ইয়াত মই এটা কুকাৰত অলপমান তেল দিছোঁ, মিঠাতেল। তেলখিনি আপোনালোকে গৰম হ'বলৈ এতিয়া ৰাখি দিব। একেবাৰে গেছটো লো কৰি ৰাখিব। এতিয়া এটুকু ডালচেনি, এটা লং, এটা ইলাইচি দি দিছোঁ। এতিয়া তেজপাত দুখিলা দি দিছোঁ আৰু এটা মই এতিয়া কেঁচা জলকীয়া দিছোঁ। আপোনালোকে জলকীয়াটো কম বেছি কৰিব পাৰে সোৱাদ অনুসৰি। এতিয়া যিখিনি পিঁয়াজ মই পিচি ৰাখিছিলোঁ সেইখিনি ইয়াত দি দিছোঁ। এতিয়া এইখিনি অলপ সময় ভাজিব লাগিব। যেতিয়ালৈকে পিঁয়াজখিনি সিজি নাযায় তেতিয়ালৈকে এইখিনি লৰাই ভাজি থাকিব। পিঁয়াজটো ভজা সময়টোৱে অলপ বেছিকৈ লাগে, পিঁয়াজখিনি ফ্ৰাই হওঁতে অলপ সময় লাগে। ইয়াত দেখিছেনে পিঁয়াজখিনিৰ পৰা পানীটো নাইকিয়া হৈ গৈছে, অলপ শুকাই গৈছে। এইকণ সময়তে মই যিখিনি গোটা মছলা মই পিচি ৰাখিছিলোঁ সেইখিনি ইয়াত এড কৰি দিছোঁ। এতিয়া এইখিনি দি আকৌ অলপ সময় মই ভাজি থাকিম। এইদৰে ঘনাই লৰাই থাকিব, লাগি ধৰিব নিদিব। আপোনালোকে যদি লাগি ধৰে এইকণ সময়ত আপোনালোকে অলপ 2-3 চামুচমানৰ জোখেৰে পানী এড কৰিব পাৰে। মই অলপ লাগি ধৰিছে সেইকাৰণে মই ইয়াত পানী দি দিছোঁ। এইদৰে পানী দি অলপ সময় সিজাই ল'ব আকৌ এইদৰে। এতিয়া এইকণ সময়তে মই যিখিনি গুড়া মছলা আছিলে গুড়া মছলাখিনি ইয়াত এড কৰিছোঁ। এইখিনি দি আকৌ অলপ সময় লৰাই ল'ব। গুড়া মছলাখিনি দি মই ইয়াত 3-4 মিনিটমান ভাজি ল'লোঁ। এতিয়া মই ভাজি হৈ গৈছে। এতিয়া মই যিখিনি মটন আছিলে মেৰিনেট কৰি ৰাখা সেইখিনি মই ইয়াত এড কৰিছোঁ। এতিয়া এইখিনি দি আপোনালোকে লৰাই দিব। মটনখিনি দিয়াৰ পিছত আপোনালোকে গেছটো মিডিয়াম ফ্লেমলৈ আনি ল'ব। এইদৰে মিডিয়াম ফ্লেমত অলপ সময় ভাজিব, 3 মিনিটমান। তাৰপিছত আপোনালোকে হাই ফ্লেমত ৰাখিব পাৰিব। মই এতিয়া ইয়াত এটা আলু এড কৰিছোঁ। এতিয়া এইখিনি মই এইদৰে লৰাই থাকিম। অলপ সময় ৰখাৰ পিছত মই ইয়াত ঢাকন মাৰি দিম। ঢাকন মাৰি দিছোঁ। এতিয়া ঢাকন মাৰি অলপ সময় মূৰে 5 মিনিটমানৰ মূৰে আপোনালোকে লৰাই থাকিব। ঢাকন গুচাই মই এইদৰে লৰাই ল'লোঁ। এইদৰে মই 15 মিনিট সময় ভাজিম। এতিয়া মোৰ এইখিনি 15 মিনিট ভজা হৈ গৈছে। আপোনালোকে ঘনাই লৰাই এইদৰে ভাজি থাকিব। এতিয়া মই বিলাহী পেষ্টটো এড কৰিছোঁ এইকণ সময়তে। 15 মিনিট ভজাৰ পিছত এড কৰিব, লগে দি নিদিব। এতিয়া মই এইখিনি আকৌ লৰাই থাকিম এইদৰে। এতিয়া বিলাহীখিনি দি মই 7-8 মিনিটমান এইদৰে ভাজি থাকিম। লৰাই থাকিব ঘনাই নহ'লে লাগি ধৰিব পাৰে। এয়া 8 মিনিটৰ পিছত দেখিছেনে কালাৰটো কিমান বেলেগ হৈ আহিছে, কিমান এটা সুন্দৰ কালাৰ হৈ আহিছে। এতিয়া আকৌ মই এইদৰে 2 মিনিটমান ভাজি ল'ম। 2 মিনিটৰ পিছত দেখিছেনে বিলাহীখিনি অলপ শুকাই আহিছে, নাইকিয়া হৈ গৈছে। এতিয়া এইকণ সময়তে মই পানী এড কৰিছোঁ। মই এয়া 1 গিলাচৰ জোখেৰে মই পানী দি দিছোঁ। আপোনালোকে গ্ৰেভিটো কিমান ডাঠ বা পাতল কৰে আপোনালোকৰ লগত কথা। এতিয়া মই ইয়াত নিমখ এড কৰিছোঁ। নিমখটো আপোনালোকে চাই ল'ব, কাৰণ মই মেৰিনেট কৰোঁতে নিমখ দিছোঁ। আপোনালোকে সোৱাদ অনুসৰি নিমখটো কম বেছি কৰিব পাৰে। এতিয়া মই এইখিনি 3টা হুইচেল অহালৈকে সিজাই ল'ম। এয়া 3টা হুইচেল অহাৰ পিছত মই ইয়াৰ কুকাৰটো আকৌ খুলি 5 মিনিট সময় এইদৰে উতলাই ল'লোঁ আৰু কচুৰি মেথি এড কৰিলোঁ।
আমাৰ মটন কাৰী ৰেডি হৈ গ'ল বহুতে টেষ্টি লাগে এইদৰে বনাই খাই এইদৰে বনাই খোৱা নাই যদি আগতে এবাৰ ট্ৰাই কৰি চাবচোন বহুতে টেষ্টি পাব ভিডিঅ'টো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে সাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আজিলৈ আহিছো আকৌ আহিম নতুন ভিডিঅ'সমূহ লৈ তেতিয়ালৈকে বাই বাই